এজাক বৰষুণৰ ফলতে কৃত্ৰিম বানপানীৰ কবলত গুৱাহাটী মহানগৰবাসী আৰু প্ৰায় দুই বজাৰ পৰাই বৰষুণ আহিছিলে আৰু চাৰি বজা পৰ্যন্ত বৰষুণ দিয়াৰ পিছতে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সম্পূৰ্ণৰূপে পানীৰ পথত যোৱাকালিৰ দিনটোত যদি চোৱা যায় মন্ত্ৰী অশোক সিংঘালে এই স্থান পৰিদৰ্শন কৰিছিলে কিন্তু পাম লগোৱাৰ কথা আছিলে এই মুহূৰ্তত সতীৰ্থই দেখুৱাব এয়া হৈছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বালুঘাটৰ দৃশ্য আৰু এই বালুঘাটৰ দৃশ্য দেখুৱাইছোঁ যে ট্ৰেভেলাৰ এখন বেয়া হৈ ৰৈ গৈছে তাত কোনো কাৰণতে সেই বাহনখন উঠাব নোৱাৰে আৰু পিছফালৰ দৃশ্য দেখুৱাব অতিথে যিমান দূৰ সম্ভৱ হয় মই দলঙৰ ৰূপৰ পৰা এই মুহূৰ্তৰ দৃশ্য দেখুৱাইছোঁ এয়া হৈছে বৈশিষ্ট নৈৰ ওপৰৰ পৰা দেখিছোঁ দেখুৱাইছোঁ বৈশিষ্ট্য যে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় গ্ৰাইথৰ দলঙৰ ওপৰৰ পৰা বৈশিষ্ট বাহিনী নৈৰ পৰা ইয়াতে পানী আহি সোমাইছে সমান্তৰভাৱে কাষতে যিহেতু মেঘালয় আছে মেঘালয়ৰ পৰা পানী আহি সোমাইছে আৰু এই মুহূৰ্তত যিমান দূৰলৈকে সম্ভৱ হয় জুম কৰি দেখুৱাব যে প্ৰায় বহুকেইখন বাহন ইয়াতে বিকল হৈছে এখন টেম্প' বাহন দেখিছোঁ সমান্তলভাৱে এখন পেটা বাহন দেখুৱাইছোঁ সমান্তৰ জুম কৰি দেখুৱাইছে সতীঠ হৈছে এই জুম ধৰণৰ বাহনসমূহ ইয়াতে বিকল হোৱা পৰিলক্ষিত হৈছিলে আৰু টেলিভিশ্যনৰ আন এটা স্ক্ৰীণত সম্ভৱ হৈছে আমি দেখুৱাইছোঁ যে কিদৰে এখন বাহন ইয়াতে পৰিত্ত অৱস্থাত ৰৈ গৈছে এজাক বৰষুণৰ পিছতে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য দেখুৱাব সতীৰ্থ হয় জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী টেক্সোৱাৰ দৃশ্য দেখুৱাইছে খানাপাৰাৰ পৰা জালুকবাৰীৰ অভিমুখী বাহনখন ইয়াতে ফচি গৈছে আৰু সমান্তৰালে যিমান দূৰ দূৰলৈকে সম্ভৱ হৈ দেখুৱাইছে একেবাৰে বশিষ্ঠ চাৰিআলি পৰ্যন্ত পানীত তলত এতিয়া কৃত্ৰিম বানপানীৰ কবলত এই মুহূৰ্তত সতীৰ্থ হৈ যি দৃশ্য দেখুৱাইছে এয়া হৈছে খানাবাৰৰ পৰা জালুকবাৰী অভিমুখী টেকচৰ দৃশ্য আৰু সম্পূৰ্ণৰূপে পানীৰ তল তলত গৈ আছে সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ যিমান দূৰলৈকে সম্ভৱ হৈ থৈছে জুম কৰি কিছু দৃশ্য দেখুৱাব সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বৈশিষ্ট্য চাৰিআলিৰ দলঙলৈকে সম্পূৰ্ণৰূপে পানীৰ তলত পৰা পৰিলক্ষিত হৈছিলে মাত্ৰ এঘণ্টাৰ মুখলধাৰ বৰষুণ আৰু বৰষুণৰ পিছৰ পৰিৱেশ এয়া এনেধৰণৰ দৃশ্যসমূহ পূৰ্বতে জৰাবাটত দেখিবলৈ পোৱা গৈছিলে এইবাৰ জৰাবাত নহয় এয়া হৈছে মহানগৰীৰ বৈশিষ্টৰ দৃশ্য সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য যোৱাকালিৰ দিনটোত আমি উল্লেখ কৰিছিলোঁ মন মন্ত্ৰী যি অশোক সিংহাল ডাঙৰীয়া আছে তেখেতে নিজে তদাৰক কৰিছিলে এই স্থানত আহি উপস্থিত হৈছিলে যে আশ্বাস দিছিলে সংবাদ মাধ্যমৰ আগত যে যিকোনো প্ৰকাৰে তেওঁ বানপানী কৃত্ৰিম বানপানী ৰোধ কৰিব কিন্তু ফলে ফলত যে সেয়া কথা যে এক প্ৰকাৰ পৃথক নহ'ল সেয়াই দেখুৱাবলৈ পোৱা গৈছে আৰু এনেদৰে বাহনসমূহ বিকল হৈ থকা পৰিলক্ষিত হৈছিলে এই যি দৃশ্য দেখুৱাইছোঁ এই দৃশ্য কিন্তু পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে জোৰা বাটৰ দৃশ্য নহয় সাতাইছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ যিখন দলং আছে খানাবাৰৰ পৰা বৈশিষ্ট্য অভিমুখী সেই দলঙৰ পৰা এই লোৱা দৃশ্য আৰু এয়া হৈছে মহানগৰীৰ বৈশিষ্ট্য চাৰিআলিৰ পৰিৱেশ